আগবঢ়োৱা কেবাটাও ঐতিহাসিক ঘোষণা কেন্দ্রীয় কেবিনেটে অনুমোদন জনাইছে। ইমান দিনলৈ দেশত প্রাথমিক শিক্ষা বাধ্যতামূলক আছিল বা 100% ছাত্রছাত্রীক প্রাথমিক পর্যায়ৰ শিক্ষালৈকে বাধ্যতামূলক বা শিক্ষাৰ অধিকাৰ হিচাপে তাক মান্যতা দিয়া হৈছিল। এই নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে দ্বাদশমান শ্ৰেণীলৈ বাধ্যতামূলকভাৱে শিক্ষাৰ অধিকাৰক এক মান্যতা দিছে। অৰ্থাৎ আগতে যি ধৰণে এক প্ৰয়াস চলোৱা হৈছিল যে প্ৰাথমিক পৰ্যায়লৈকে কোনো ছাত্ৰ-ছাত্ৰীয়ে শিক্ষা গ্ৰহণৰ পৰা বাদ পৰিব নালাগে, এতিয়া দ্বাদশমান শ্ৰেণীলৈ কোনো ল'ৰা-ছোৱালীয়ে শিক্ষাৰ পৰা বঞ্চিত নহ'ব, এনে এক ঐতিহাসিক ঘোষণা ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে গ্ৰহণ কৰিছে। দ্বাদশমান শ্ৰেণীলৈ যেনেকৈ প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন আহাৰ, পুৱাৰ ভোজন আদি দিয়াৰ কথা আছিলে, ইয়াক দ্বাদশমান শ্ৰেণীলৈ আগবঢ়াই দিয়া হৈছে। আৰু এই প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাক 4টা স্তৰত বিভক্ত কৰা হৈছে। বৰ্তমানৰ নাৰ্চাৰী, আপাৰ কেজি, লোৱাৰ কেজি 1 and 2, অৰ্থাৎ দ্বিতীয়মান শ্ৰেণীলৈকে এতিয়া প্ৰথম 5টা আমাৰ প্ৰাথমিক শিক্ষাৰ প্ৰথম স্তৰ হিচাপে গণ্য কৰা হ'ব। অৰ্থাৎ এতিয়া আমি যিটো ক্লাছ 5 বুলি কওঁ, আচলতে বৰ্তমানৰ ক্লাছ 2টোকহে এতিয়া আমি 5 বুলি জানিম। ক্লাছ 1 হ'ল নাৰ্চাৰী, ক্লাছ 2 হ'ল লোৱাৰ কেজি, ক্লাছ 3 হ'ল আপাৰ কেজি, ক্লাছ 4 হ'ল ক্লাছ 1 আৰু ক্লাছ 5 হ'ল ক্লাছ 2। এইটো হ'ল প্ৰথম, আমাক আমি যাক প্ৰাক প্ৰাথমিক বা প্ৰাথমিক প্ৰথম ফাউণ্ডেশ্যন হ'বগৈ এই 5টা ক্লাছ। তাৰ পিছৰ ব্লকটো আহি পৰিব যে আজি যিটো আমি 3, 4, 5 বুলি কওঁ, সেই শ্ৰেণীকেইটাৰ নতুনকৈ নামাকৰণ হ'ব 6, 7, 8। অৰ্থাৎ আমাৰ বৰ্তমানৰ 3, 4, 5, 6, 7, 8 হিচাপে আমি জানিব পাৰিম। আৰু 6, 7, 8 এই 3টা বৰ্তমানৰ যিটো ক্লাছ, এইকেইটাক আমি 9, 10, 11, 12 বুলি আমি জানিম। আৰু বৰ্তমানৰ যি 9ৰ পৰা 12 আছে, সেই শ্ৰেণীকেইটাক আমি 13, 14, 15, 12, 13, 14, 15, অৰ্থাৎ টোটেল আমাৰ গোটেইখিনি মিলি 15টা শ্ৰেণীত এতিয়া বিভক্ত হ'ব। প্ৰথম খণ্ডটো হ'ল 5টা, দ্বিতীয় খণ্ডটো হ'ল 3টা, তাৰ পিছৰ খণ্ডটো হ'ল 3টা, আৰু শেষৰ খণ্ড 9, 10, 11, 12 মিলি 4টা। অৰ্থাৎ আজিৰ দিনত চৰকাৰে প্ৰাক প্ৰাথমিক, মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক আমি যি চলাওঁ, বৰ্তমান তাক আমি 4টা ভাগত বিভক্ত কৰিব লাগিব। প্ৰথম ফাউণ্ডেশ্যন হ'ল, তাৰ পৰৱৰ্তী পৰ্যায়ত আজিৰ প্ৰাথমিক হ'ল, তাৰ পিছত আমাৰ উচ্চ প্ৰাথমিক হ'ল, তাৰ পিছত মাধ্যমিক হ'ল। ইয়াতে গোটেইকেইটা পৰ্যায়তে আমাৰ আপ টু ক্লাছ 5লৈকে, তাৰমানে বৰ্তমানৰ ক্লাছ 2লৈকে আৰু নতুন ক্লাছ 5লৈকে মাতৃভাষাতে বিদ্যালয়ৰ পাঠ্যক্ৰম চলাব লাগিব। মাতৃভাষা কোৱা হৈছে স্থানীয় ভাষা কোৱা হৈছে, গতিকে যোনে যাৰ মাতৃভাষা আছে সেই পৰ্যায়তে আমি আপ টু ক্লাছ 2 বা নতুনকৈ ক্লাছ 5লৈকে সকলো ল'ৰা ছোৱালীয়ে বাধ্যতামূলকভাৱে মাতৃভাষা বা আঞ্চলিক ভাষাত পঢ়িব লাগিব। এই ক্ষেত্ৰতো আমাৰ এটা নতুন পৰিৱৰ্তন হ'ব যে সকলো ল'ৰা ছোৱালীয়ে মাতৃভাষাত কথা কোৱা আৰু মাতৃভাষাৰ যিটো জ্ঞানৰ যিটো এক আজি ল'ৰা ছোৱালীয়ে কেতিয়াবা আঁতৰি যায়, সেই গোটেইখিনিয়ে শিক্ষা জীৱনটোৱে তেওঁলোকে মাতৃভাষা দি আৰম্ভ কৰিব। ঠিক সেইধৰণে ইউনিভাৰ্চিটি ডিগ্ৰী ক্ষেত্ৰতো আমাৰ
4 বছৰীয়া ডিগ্ৰী কোর্স কৰা হৈছে কিন্তু লৰা ছোৱালীয়ে যদি মাত্ৰ এটা বছৰ পঢ়ি আঁতৰি যাব খোজে তেওঁ সার্টিফিকেট পাব দুটা বছৰ কৰি যদি আঁতৰি যাব খোজে তেওঁ ডিপ্লোমা পাব তিনিটা বছৰ কৰি যদি আঁতৰি যাব খোজে তেওঁ ডিগ্ৰী পাব আৰু চাৰিটা বছৰ যদি কৰি আঁতৰি যাব খোজে ডিগ্ৰী উইথ ৰিসার্চ পাব কিন্তু এনেকুৱা বাধ্যতামূলক নহয় যে স্নাতক পৰ্যায়ত 4টা শ্ৰেণীয়ে আপুনি পঢ়িব লাগিব মাত্ৰ এটা শ্ৰেণী পঢ়িও আপুনি আঁতৰি যাব পাৰিব আকৌ এটা সময়ত যদি আপুনি ঘূৰি আহিব খোজে ঘূৰিও আহিব পাৰিব অৰ্থাৎ প্ৰথম পৰ্যায়ৰ নম্বৰখিনি তাত বেংক হিচাপে থাকি যাব বিশ্ববিদ্যালয়সমূহে কলেজসমূহক লাহে লাহে এৰি দিব লাগিব প্ৰত্যেকখন কলেজে একো একোটা স্বায়ত্তশাসিত কলেজলৈ ৰূপান্তৰ হ'ব আজি যেনেকে আমাৰ দুই এখন অসমত কলেজ আছে অটোনমাস কলেজ বুলি আমি জানো বাই 2030 সকলো কলেজে অটোনমাস হৈ যাব বিশ্ববিদ্যালয়ে আৰু কলেজবিলাকৰ ওপৰত তেওঁলোকে নিয়ন্ত্ৰণ নাথাকিব কিন্তু এই কলেজবিলাকক নিয়ন্ত্ৰণ কৰাৰ বাবে ৰেগুলেটৰী কমিশনৰ ব্যৱস্থা থাকিব আমাৰ ক্লাছ 8ৰ পৰা ভকেচনেল এডুকেশ্যনক গুৰুত্ব দিয়া হৈছে আৰু ভকেচনেল ছাবজেক্টসমূহ কম্পালচৰিলি ইয়াত ৰখাৰ ব্যৱস্থা কৰা হৈছে মই এই কথাখিনি এইকাৰণে উল্লেখ কৰিছোঁ যে ৰাষ্ট্ৰীয় শিক্ষা নীতিখন ৱেবছাইটত আছে আমি সকলোৱে পঢ়িব পাৰোঁ জানিব পাৰোঁ কিন্তু ইয়াৰ যিবিলাক ৰিকমেণ্ডেশ্যন সেই ৰিকমেণ্ডেশ্যনবিলাক যদি আমি ইমপ্লিমেণ্ট কৰিব লাগে তেতিয়ালে বৰ্তমান শিক্ষা ব্যৱস্থাটোত এক ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ কমপ্লিট ৰিফৰ্মছ আমি আনিব লাগিব তাৰমানে আজি যি কৰি আছোঁ তাতকৈ সম্পূৰ্ণ বেলেগ হ'ব পৃথক হ'ব আৰু এই পৃথক আৰু বেলেগ কৰিব যাওঁতে ৰাজ্য চৰকাৰে নিজৰ আমাৰ যিটো বৰ্তমানৰ শৈক্ষিক কাঠামো আছে তাত সম্পূৰ্ণ পৰিৱৰ্তন কৰিব লাগিব সেইকাৰণে আমি অধিক সময়লৈকে অপেক্ষা নকৰি আমাৰ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ প্ৰধান সচিবৰ নেতৃত্বত আমি 40 জনীয়া 40 মেম্বাৰ্ছ আমি এখন কমিটি গঠন কৰিব খুজিছোঁ যি নিজক কেইবাটাও ভাগত বিভক্ত কৰি ল'ব প্ৰত্যেকটো ভাগকে একো একোজন ব্যক্তিয়ে শ্বেয়াৰ কৰিব যে প্ৰাক প্ৰাথমিক শিক্ষা কেনেকৈ আমি অসমত ইমপ্লিমেণ্ট কৰিম অৰ্থাৎ নতুন 5 পুৰণা ক্লাছটো তাৰ পিছৰ স্কুলবিলাক কেনেকৈ হ'ব মাতৃভাষা বুলি কোৱাৰ লগে লগে বড়ো মিচিং ৰাভা অকল অসমীয়া হৈ নাথাকিব মাতৃভাষা বুলি কোৱাৰ লগে লগে ক্লাছ 2লৈকে জনজাতীয় ভাষাবিলাকৰ প্ৰাধান্য আহি যাব নতুন ক্লাছ 5 পুৰণা ক্লাছটো আমি কি ধৰণে শিক্ষকৰ ব্যৱস্থা কৰিম সেই স্কুলবিলাক কেনেকৈ অংগনবাদী কেন্দ্ৰৰ লগত মাৰ্জিং হ'ব এই গোটেই ব্যৱস্থা ভকেচনেল শিক্ষাক আমি কেনেকৈ আনিম কেনেকৈ কলেজবিলাকক অটোনমাস কলেজলৈকে আনিবৰ কাৰণে আমি 10 বছৰীয়া এটা পৰিৱৰ্তনৰ ব্যৱস্থা কৰিম এতিয়া ক্লাছ 12লৈকে অৱশ্যে এটা ভাল যে অসমত কৰি অহা বহুত কাম এই শিক্ষানীতিত প্ৰকাশ পাইছে যেনেকৈ আমি ক্লাছ 12লৈকে টেট কৰি আছোঁ শিক্ষানীতিয়ে কৈছে যে কৰিব লাগে অসমত আমি বহুত কাম কৰি আছিলোঁ কৰিব খোজাখিনিকে বৰ্তমান কৰিব লাগে বুলি কৈছে কাৰণে আমাৰ হয়তো অলপ সহজ হ'ব কিন্তু আমি আন কথালৈকে অপেক্ষা নকৰি পোনে পোনে আমি 40 জনীয়া কমিটি এখন নিৰ্মাণ কৰিছোঁ আপোনালোকে 2-4 দিনতে তাৰ অধিসূচনা পাব তেওঁলোকে ছাবগ্ৰুপ হৈ ল'ব নিজৰ নিজক পৃথক পৃথক গ্ৰুপ কৰি ল'ব আণ্ডাৰ দ্য অভাৰঅল যিটো প্ৰিন্সিপাল ছেক্ৰেটৰীয়ে ছুপাৰভাইজ কৰিব আৰু আমি 22 জানুৱাৰী আমি ব্লু প্ৰিণ্টখন আনিব খুজিছোঁ যে অসমত আমি কেনেকৈ ৰাষ্ট্ৰীয় শিক্ষানীতিক আমি বলবৎ কৰিম চ' ডেট আমি বহুত দিনলৈকে অপেক্ষা কৰি থাকিব নালাগে 22 জানুৱাৰী উই ৱান্ট টু প্ৰেজেণ্ট এ ব্লু প্ৰিণ্ট যে অসমত আমি কি ধৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিক আমি অসমৰ প্ৰেক্ষাপটত আমি ৰূপায়ণ কৰিব খোজোঁ চ' দ্য কমিটি উইল ষ্টাৰ্ট ফাংচনিং উইদিন এ পিৰিয়ড অফ 7 ডেইজ এণ্ড hope that by 31st December they will complete their recommendation je ki dhorone ami rashtriya shikha nitik ahomot ami rupayan korim
এটা কথা ঠিক যে 6% জিডিপি ইয়াত ব্যবহৃত হব অর্থাৎ দেশৰ আৰু ৰাজ্যৰ অসমত আমি ক্লোজ টু 6% আমাৰ এডুকেশনাল এক্সপেন্ডিচাৰ আছে কিন্তু কেন্দ্ৰত 3% আছে জিডিপি গতিকে 3% জিডিপি বঢ়াৰ লগে লগে শিক্ষাৰ ওপৰত বৰ্তমানে কৰি অহা ব্যয় আৰু বহু গুণ বৃদ্ধি হ'ব ইন টাৰ্মছ অফ বোথ কোৱান্টিটি এণ্ড কোৱালিটি আৰু প্ৰাক প্ৰাথমিক শিক্ষা অৰ্থাৎ ক্লাছ 5লৈকে মাতৃভাষাতে হ'ব খোজাৰ পৰিপ্ৰেক্ষিতত মই ভাবোঁ যে বহুত যুৱক যুৱতীয়ে এটা নতুনকৈ শিক্ষা বিভাগৰ লগত জড়িত হোৱাৰ এটা সুবিধা পাব কাৰণ যেতিয়া আপুনি অসমত আজি 25,000 গাঁও আছে হেলমেট ওয়াইজ যদি আমি একো একোটা প্ৰাক প্ৰাথমিক কেন্দ্ৰও আমি কৰিব যাওঁ তেতিয়াহ'লে নট লেছ দেন 75,000 আমি নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিব লাগিব বড়ো গাঁৱত বড়ো মিচিং গাঁৱত মিচিং ৰাভা গাঁৱত ৰাভা এই ধৰণৰ এটা নতুন কাঠামো নিৰ্মাণ কৰিব যাওঁতে মই ভাবোঁ যে বহুত লোকে শিক্ষা বিভাগৰ লগত জড়িত হোৱাৰ এটা সুযোগ লাভ কৰিব আৰু সেই দিশত আমি আগবাঢ়ি যাব খুজিছোঁ আৰু ৰাষ্ট্ৰীয় শিক্ষানীতিক অসম চৰকাৰে আনুষ্ঠানিকভাৱে আমি আদৰণি জনাইছোঁ বিশেষকৈ আমাৰ দৰে ৰাজ্যত য'ত মাতৃভাষা থলুৱা কলা সংস্কৃতি আদি লুপ্ত হোৱাৰ এটা অভিযোগ ক্ৰমবৰ্ধমানভাৱে চলি আছিলে তাৰ পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে আমাৰ অসমৰ বাৰেবৰণীয়া কলা কৃষ্টি সংস্কৃতি আমাৰ ভাষা উপভাষা এই গোটেইবিলাকক আগবঢ়াই নিয়াত এক বহুত ডাঙৰ বৰঙণি আগবঢ়াব ক্লাছ 12লৈকে শিক্ষা সাৰ্বজনীন হোৱাৰ বাবে এডুকেশ্যন উইল বি ইউনিভাৰ্চেলাইজ অৰ্থাৎ শিক্ষা ক্লাছ 12লৈকে সাৰ্বজনীন হোৱাৰ বাবে আমাৰ ভাৰতত শিক্ষা আৰু মানৱ সম্পদৰ এক দ্ৰুত বিকাশ সম্ভৱ হ'ব গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন এইবিলাকত বহুত বেছি লিবাৰেল হোৱাৰ কাৰণে যে ফিজিক্স পঢ়ি লগত হিষ্ট্ৰী পঢ়িব পাৰিব কোনোবাই কেমেষ্ট্ৰি পঢ়ি লগত তেওঁলোকে পলিটিকেল ছায়েন্স পঢ়িব পাৰিব গতিকে মানুহৰ আজি যি আমি ছায়েন্স আৰ্টছ বুলি ল'ৰাই ছায়েন্সৰ ল'ৰা এজনক ভাৰতৰ সংবিধানৰ কথা সুধিলে একো গম নাপায় ভাৰত পলিটিকেল ছায়েন্সৰ ল'ৰা এজনক ফিজিক্সৰ কোৱাণ্টামৰ থিয়ৰীৰ ওপৰত তেওঁলোকৰ প্ৰাথমিক ধাৰণাও নাথাকে এই গোটেই ধাৰণাটো বদলি হৈ এতিয়া প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এটা পূৰ্ণ মানৱ সম্পদলৈ ৰূপান্তৰ হোৱাৰ সুযোগ পাব গতিকে আমি ৰাজ্য চৰকাৰে এই ৰাষ্ট্ৰীয় শিক্ষানীতিক আদৰণি জনাইছোঁ আৰু সময়ৰ অপব্যয় নকৰাকৈ অহা সপ্তাহৰ পৰাই আমি এই পলিচিটো ইমপ্লিমেণ্টেশ্যনৰ কামত এই পলিচিটোক ইমপ্লিমেণ্ট কৰাৰ দিশত আমি আগবাঢ়ি যাব খুজিছোঁ টু বি প্ৰিচাইজ ষ্টেট গভৰ্ণমেণ্ট ইজ গয়িং টু ক্ৰিয়েট এ কনষ্টিটিউট এ 40-member কমিটি আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ প্ৰিন্সিপাল ছেক্ৰেটাৰী এডুকেশ্যন হু উইল বি ডিভাইডেড ইন টু ভেৰিয়াছ চাব গ্ৰুপছ এজ পাৰ ৰিকমেণ্ডেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি এণ্ড উইল কুইকলি প্ৰিপেয়াৰ এ ব্লু প্ৰিণ্ট হাউ টু ইমপ্লিমেণ্ট National Education Policy in Assam by 31st December. That is what our target is. So, ei kotha khini moi apunalukok kobo khojisilu aru moi bhabu je ahomor rajyo rashtriya shikshanitir upor eta khoymok dharona pabo. Jua kali ami rajyot eta rajya sarkar eta siddhanto loisile বাতৰি কাকতত অলপ অলপ ওলাইছে তথাপিতো আপোনালোকৰ নলেজৰ কাৰণে যে আমি অসমৰ 16খন মহাবিদ্যালয়লৈকে বিজ্ঞান শাখা আমি নতুনকৈ প্ৰৱৰ্তন কৰিছোঁ জি এল চি কলেজ বৰপেটা বিহালী কলেজ বিশ্বনাথ জিলা চিলাপথাৰ কলেজ ধেমাজি জিলা ডি ডি আৰ কলেজ চাবুৱা ডিব্ৰুগড় জয়া কলেজ গোলাঘাট এছ বি দেউৰা কলেজ গুৱাহাটী সুৰেণ দাস কলেজ হাজো ইষ্ট কাৰ্বি আলং কলেজ কাৰ্বি আলং মাইবং কলেজ ডিমা হাছাও পাথাৰকান্দি কলেজ কৰিমগঞ্জ জেংৰাইমুখ কলেজ মাজুলী
নগাঁও কলেজ নগাঁও, বৰক্ষেত্ৰী কলেজ নলবাৰী, ৰঙাপাৰা কলেজ শোণিতপুৰ, শদিয়া কলেজ তিনিচুকীয়া আৰু পণ্ডিত দীনদয়াল উপাধ্যায় মডেল কলেজ টুলুঙ্গীয়া বঙাইগাঁও, এই 16খন কলেজলৈ ৰাজ্য চৰকাৰে নতুনকৈ বিজ্ঞান শাখা প্ৰৱৰ্তন কৰিছে। 240টা অধ্যাপক অধ্যাপিকাৰ পদ ইয়াৰ বাবে নতুনকৈ ক্ৰিয়েট কৰিছে আৰু 80জন তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পজিশ্যন এই কলেজখিনিৰ কাৰণে ক্ৰিয়েট কৰা হৈছে। চ' 320টা নতুন পোষ্ট চেংচন দিয়া হৈছে আৰু গভৰ্ণিং বডিসমূহক 45 দিনৰ ভিতৰত আমি এপইণ্টমেণ্ট প্ৰচেছ কমপ্লিট কৰিবৰ কাৰণে অনুৰোধ জনাম, যাতে এই বছৰেই, যিহেতু আমি এটা কথাত সকলোৱে আগৰ পৰা পাতি আছোঁ যে কৰোণাৰ কাৰণে এইবাৰ অসমৰ বাহিৰত ল'ৰা ছোৱালীয়ে হয়তো বহুত কম পঢ়িব যাব আৰু ইয়াতে আমি বহুতবিলাক সুবিধা আৰম্ভ কৰিব লাগিব, তাৰ পৰিপ্ৰেক্ষিতত এই শিক্ষাবৰ্ষতে যাতে আমি বিজ্ঞান শাখাত নামভৰ্তি কৰাব পাৰোঁ তাৰ প্ৰতি লক্ষ্য ৰাখি এই 16খন মহাবিদ্যালয়ৰ গভৰ্ণিং বডীক আমি নিৰ্দেশ দিছোঁ যে 7 ডেইজৰ ভিতৰত তেওঁলোকে পোষ্টবোৰ বিজ্ঞাপনবোৰ ঘোষণা কৰিব লাগে আৰু 45 ডেইজৰ ভিতৰত, নেক্সট 45 ডেইজৰ ভিতৰত এপইণ্টমেণ্ট প্ৰচেছ কমপ্লিট কৰিব লাগে। কোনোবাই হয়তো দুমাহ ল'ব, ডেটছ এ ডিফাৰেণ্ট থিং, বাট আমাৰ মোটামুটি কলেজবিলাক খোলাৰ আগে আগে যাতে আমি এই 16খন মহাবিদ্যালয়ত বিজ্ঞান শাখা প্ৰৱৰ্তন কৰিব পাৰোঁ তাৰ বাবে আমি আপ্ৰাণ চেষ্টা চলাম আৰু মই ভাবোঁ আমি সফল হ'ম। 6খন নতুন কলেজো এই বছৰে আৰম্ভ হ'ব, তাৰ বিষয়ে মই আপোনালোকক আগতে কৈছোঁ। ৰাজ্য চৰকাৰে বিদ্যালয় প্ৰাদেশিকৰণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছিল আৰু আজি আমি 15 আগষ্টৰ ভিতৰত অসমৰ কেইবাখনো নতুন স্কুল কলেজ লেফ্ট অভাৰ টিচাৰ এইসকলক আমি প্ৰাদেশিকৰণ কৰিব খুজিছোঁ। কিন্তু 15 আগষ্টৰ আগতে আমি খালি প্ৰথম লিষ্টখন ঘোষণা কৰিম আৰু বহুতত ফিজিকেল ইনস্পেকশ্যনৰ প্ৰয়োজনীয়তা আছে, গতিকে এণ্টায়াৰ প্ৰচেছটো কমপ্লিট কৰোঁতে আমাক অক্টোবৰ নৱেম্বৰ মাহলৈকে লাগিব আৰু জানুৱাৰীৰ 1 তাৰিখৰ পৰাহে এই প্ৰাদেশিকৰণ কাৰ্যকৰী হ'ব। আমি প্ৰথম অৱস্থাত যিখিনি স্কুল কলেজ ৰেডি কৰি লৈছোঁ তাৰ এটা মই সম্যক ধাৰণা দিব খুজিছোঁ। ফাৰ্ষ্ট লিষ্ট আমাৰ ৱেবছাইটত 15 আগষ্টত ওলাব, 15 আগষ্টত আমাৰ প্ৰথমখন তালিকা ওলাব যিখিনি প্ৰাদেশিকৰণ বিত্ত বিভাগে 15 আগষ্টৰ ভিতৰত অনুমোদন দিব, গভৰ্ণমেণ্ট নটিফিকেশ্যনো ওলাব, কিন্তু কাৰ্যকৰী হ'ব 1 জানুৱাৰীৰ পৰা, কাৰণ নহ'লে আকৌ বহুতে বেয়া পাব, কাৰণ বহুতখিনি স্কুল আমি কৰিব পৰা নাই, বিশেষকৈ প্ৰাথমিক পৰ্যায়ত আমি হাতে দিব পৰা নাই, কাৰণ ফিজিকেল ইনস্পেকশ্যন লাগে আৰু কৰোণাৰ কাৰণে ফিজিকেল ইনস্পেকশ্যন সম্ভৱ হোৱা নাই, শ্ৰেণী আৰম্ভ নহ'লে ফিজিকেল ইনস্পেকশ্যন নহয়গৈ। তথাপিতো আমি সকলোবোৰক মিলাই 1 জানুৱাৰীৰ পৰা এফেক্টিভ হ'ব, কাৰোবাৰ হয়তো নাম আগত ওলাব, কাৰোবাৰ নাম পিছত ওলাব, তাকে লৈ বহুত হুলস্থুল কৰাৰ প্ৰয়োজন নাই, কাৰণ কিন্তু 15 আগষ্টত আমাৰ যিটো কমিটমেণ্ট আছিল ফাৰ্ষ্ট লিষ্ট প্ৰাদেশিকৰণৰ প্ৰথম তালিকাখন আমি 15 আগষ্টত প্ৰকাশ কৰিম। ইয়াতে আমি নতুন 197খন হাইস্কুল প্ৰাদেশিকৰণ কৰিম 15 আগষ্টৰ ভিতৰত, 197 হাইস্কুল, 9খন হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু 149 আমি জুনিয়ৰ কলেজ বা আজিৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, সৰ্বমুঠ 355 নতুন বিদ্যালয় আণ্ডাৰ ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন আমি প্ৰাদেশিকৰণৰ অধিসূচনা 15 আগষ্টৰ ভিতৰত ওলাব, কিন্তু এফেক্টিভ হ'ব ফ্ৰম 1 জানুৱাৰী 2020, কাৰণ পিছত নহ'লে নেক্সট বেটছবিলাকে ক'ব এওঁলোকে আগত পালে, সেইকাৰণে সকলো এটা ডেটৰ পৰাই হ'ব। ইয়াৰ ভিতৰত
যোৱাবাৰ প্ৰাদেশিকৰণৰ আউটাৰ পৰা বাহিৰত থকা 412 জন শিক্ষক নতুনকৈ প্ৰাদেশিকৃত হ'ব আৰু ঠিক সেইধৰণে জুনিয়ৰ কলেজৰো এডিশ্যনেল টিচাৰ 97 গৰাকী প্ৰাদেশিকৃত হ'ব অৰ্থাৎ 3359 টোটেল মাধ্যমিক শিক্ষাত শিক্ষক শিক্ষয়িত্ৰী প্ৰাদেশিকৰণ হ'ব বাই 15 আগষ্ট 3359 আৰু ইনষ্টিটিউচন ৱাইজ 355 নতুনকৈ 30 আগতে প্ৰাদেশিকৰণৰ সময়ত বাদ পৰা আৰু বৰ্তমান পৰৱৰ্তী সময়ত কোৱালিফিকেশ্যন অৰ্জন কৰা 690 কলেজৰ শিক্ষক প্ৰাদেশিকৃত হ'ব 15 আগষ্টত 690 মানুহ এইটো হ'ল আগৰ লেফ্ট অভাৰ তেওঁলোকে সেই সময়ত ডিগ্ৰী নাছিলে পৰৱৰ্তী সময়ত বিভিন্ন ডিগ্ৰী আদি ল'লে আৰু নতুনকৈ এইটো হ'ল মানুহ নহয় এতিয়া মই কৈছোঁ ইনষ্টিটিউচন 690 মানুহ ব্যক্তি পুৰণা কলেজৰ অলৰেডি প্ৰাদেশিকৃত হৈ থকা আৰু এইবাৰ আমি নতুনকৈ প্ৰাদেশিকৃত কৰিব গৈ আছোঁ 30খন কলেজ এইটো 30 ইজ এ নিউ কলেজ আৰু ইয়াত আহিব 241 টোটেল টিচাৰ আৰু ইয়াতে আহিব 241 প্ৰিন্সিপাল 3জন টিউটৰ 7জন 10জন এছ'চিয়েট প্ৰফেচাৰ 100জন টিউটৰ 131জন টোটেল 231জন এই ধৰণে আৰু যদি আপুনি 690 আৰু 241 দুইটা লগ লগাই দিয়ে তেতিয়াহ'লে 931 প্ৰবক্তা প্ৰাদেশিকৃত হ'ব আকৌ এবাৰ মই সহজ কৰি দিছোঁ 355 হাইস্কুল জুনিয়ৰ কলেজ ইনষ্টিটিউচন ৱাইজ আৰু ব্যক্তি ৱাইজ 3359 নতুনকৈ 30খন কলেজ আৰু পুৰণা আৰু নতুন মিলাই 931 প্ৰবক্তা 30 নিউ কলেজ 931 প্ৰবক্তা ইয়াত পুৰণাৰ নতুন দুইটা আছে 692 লৈ 241 লৈ টোটেল কনফিউজ নহ'বৰ কাৰণে মই কৈছোঁ কিন্তু 30খন কলেজৰে 941 নহয় 30খন কলেজৰ 241টা আৰু আগত এৰি অহা 690টা যোনে শুনি আছে তেওঁলোকে জানে আৰু কাৰ কথা কৈ আছে এইবিলাকে চ' গতিকে 690 আৰু টোটেল মাধ্যমিক আৰু প্ৰাথমিক মিলাই টোটেল যিখন 15 আগষ্টত লিষ্ট ওলাব সেইটো হ'ল 4290 মাধ্যমিকত 3359 আৰু উচ্চ শিক্ষাত 931 টোটেল 4290 4290 জন চ' এইখন ফাৰ্ষ্ট লিষ্ট হ'ব গভৰ্ণমেণ্ট নটিফিকেশ্যন ওলাব ছেকেণ্ড লিষ্ট আকৌ আমি অক্টোবৰ মাহত উলিয়াম য'ত বেছি কৰি LP আৰু UPবিলাক থাকিব আৰু ইয়াতো কোনোবা বাদ পৰি গৈছে কাৰোবাৰ ওজৰ আপত্তি থাকিব গোটেইবিলাক চাই আমি ছেকেণ্ড লিষ্টখন অক্টোবৰত ওলাম চ' থুলমূল কথা এইটোৱে যে আৰ্থিক দৈন্যতাৰ মাজতো আমি আমাৰ প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰাৰ দিশত আমি আগবাঢ়িছোঁ শিক্ষামন্ত্ৰী দ্বিতীয়বাৰ হোৱাৰ পিছত মই প্ৰেছ কনফাৰেন্সত যিকেইটা কমিটমেণ্ট দিছিলোঁ এটাক বাদ দি বাকীবোৰ প্ৰায় হৈ গৈছে আৰু যিটো আছে ইৰেগুলাৰ ইলিগেল টিচাৰ ৰেগুলাৰাইজেশ্যন সেইটো মই অহা এমাহ ডেৰ মাহত কৰি পেলাম চ' মোষ্ট অফ দ্য যিটো মই এইবাৰ যি 12টা 13টা এজেণ্ডা লৈ আহিছিলোঁ গোটেইকেইটা প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু 15 আগষ্টত ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে এই লিষ্টখন প্ৰকাশ কৰিব প্ৰাদেশিকৰণৰ প্ৰথম সূচী কিন্তু ই প্ৰৱৰ্তিত হ'ব 1 জানুৱাৰীৰ পৰা কাৰণ আমি কাকো বঞ্চিত কৰিব
খোঁজা নাই, যাতে অক্টোবরত যিখিনি প্রাদেশিকৃত হব সকলে যাতে মিলি একেলগে দরমহা পায়। ইয়ার পিছত আৰু এটা ভাল কাম এটা আমি করার দিশত আগবাড়িছো, সেইটো হল রাজ্যের 119খন চাহ বাগিচাত প্রথমবারের বাবে হাই স্কুলের কাম আরম্ভ করা। যে আমার চাহ বাগিচাবিলাকত হাই স্কুল কেতিয়াও নাছিলে, এমির পর্যায়তে শিক্ষা শেষ হয়ে গৈছিল। এতিয়া আজি আমার গড়কাপ্তানি বিভাগে নিবিদা আহ্বান করেছে 119খন হাই স্কুল নির্মাণের কাম আমি 2 অক্টোবরের দিনা একদিনায় একেলগে আরম্ভ করিম। আর এইটোর বাবে আমি পুঁজি দিছো পার হাই স্কুল 1,19,00,000 টাকা। আর হাই স্কুল হব 119, পার হাই স্কুলত আমি খরচ করব গে 1,19,00,000, আর টোটেল মিলি গেছে 119খন। ইয়াত অলপমান ফ্রেকশন আছে, মই ফ্রেকশন খিনি কোৱা নাই, আৰু 75,000 রুপিজ এটাও আছে। সো টোটেল এইখিনি 119খন হাই স্কুল নির্মাণের কাম 2 অক্টোবরের দিনা গান্ধী জয়ন্তীর দিনা সমগ্র রাজ্যত একদিনায় একেলগে আরম্ভ হব। কোনোবা জায়গাত যদি ভাল নিবিদা দিয়া লড়া যদি উলাই নাহে, তেতিয়ালে আমি ডিসি সকলকে কনস্ট্রাকশন কমিটি বনাই কাম আরম্ভ করিব কই দিম। সো বাট ইন এনি ওয়ে আমি 119খন টি গার্ডেনত আমি হাই স্কুল নির্মাণের কাম আরম্ভ করিম। আর আমি 6 মাহ 7 মাহত, যেহেতু 1,50,000,000 টাকার কাম, 6 মাহ 7 মাহত আমি শেষ করে লম। অহা শিক্ষাবর্ষত যাতে আমি এডমিশন দিব পারো, কারণ আপনাদের জানে যেতিয়া শিক্ষাবর্ষ 1 এপ্রিলের আরম্ভ হব, গতি অক্টোবর নভেম্বর ডিসেম্বর জানুয়ারি ফেব্রুয়ারি মার্চ এপ্রিল 7 মাহত আমি নির্মাণ শেষ করব খুঁজিছো, যাতে 1 এপ্রিলের আমি এই হাই স্কুলবিলাকত আমি শিক্ষক নিযুক্তি আদির প্রক্রিয়া শেষ করে আমি স্টুডেন্টক এডমিশন দিব পারো। এটো স্বাধীনতার পিছত প্রথমবারের বাবে হব যে চাহ বাগিচাত গৈ পেলাই গভর্নমেন্টে হাই স্কুল স্থাপন করা। আর আমি এই ড্রয়িংবিলাকত এনেকুৱা প্রভিজন রাখিছো যে 3 বছর যেতিয়া হাই স্কুল পড়ি শেষ করিব, একেলগে যাতে হায়ার সেকেন্ডারিও পড়িব পারে, তার কারণে আমি ড্রয়িংবিলাকত তারও প্রভিজন রাখি থৈ দিছো, যাতে আমি গোটেইখিনি বাগানের মানুহক আমি সম্পূর্ণ শিক্ষা ব্যবস্থাত সামৰি লব পাৰো। এমিলৈকে আছে প্রতিখন, কৰবাত ভাল কৰবাত বেয়া, বা দে হ্যাভ এমিলৈকে সবত নাই, এলপি সবত আছে, বাট ইন ক্লাস্টার অফ টি গার্ডেন এমিলৈকেও আছে, কিন্তু উইথ দিস নাও হাই স্কুল হয়ে যাব 119খন ক্লাস্টার, 5-5খন বাগানের মাজত এখন এনেকে আমি ধরে লৈছো, কারণ নহলে এখন বাগানের পৰা ইমান স্টুডেন্ট নোলায়। নতুন শিক্ষানীতির আগত এই সিদ্ধান্ত, কিন্তু যেহেতু উপর পর্যায়ত 9, 10, 11, 12 একই হব, আর এমি আছে, নতুন শিক্ষানীতির উপরের ফালে করবলিয়া নাই, তলতহে করবলিয়া আছে, উপরখানি আমি রিএলাইনমেন্ট করলে হব। শেষত এটা মই গুরুত্বপূর্ণ ঘোষণার বাকি আপনার প্রশ্নলৈকে আগবাহিম। 1 সেপ্টেম্বরের বিদ্যালয় সমূহ খোলার বাবে আমি প্রারম্ভিক চিন্তা চর্চা আরম্ভ করেছো। মই প্রারম্ভিক শব্দটো এই কারণে কইছো যে এই ক্ষেত্রে চূড়ান্ত নির্ণয় ভারত সরকারে লব, কারণ লকডাউনের প্রথম যেটো ঘোষণা যে ভারত সরকারে ক্লিয়ার নকরালৈকে আমি বিশেষ একো করিব নোৱাৰো, কিন্তু যেহেতু ভারত সরকারে 31 আগস্টলৈকেহে স্কুল কলেজ সমূহ বন্ধ থাকিব বুলি তেওঁলোকে কৈছে, গতিকে আমি 1 সেপ্টেম্বরের নিজক মানসিকভাবে সাজু করব কৈছো। এটি কোনো ঘোষণা নহয়, এটা প্রারম্ভিক চিন্তার চর্চা। আমি কেনেকে করিব খুজিছো আপোনালোকক এটা আভাস দিব খুজিছো, 30 আগস্টর ভিতর
राज्य सरकार अधीन काम करा शिक्षक शिक्षयित्री अध्यापक अध्यापिका সকলোয়ে বাধ্যতামূলকভাবে করোনা টেস্ট করিব লাগিব। তেওঁলোক যেতিয়া প্রথম দিনা স্কুলত যাব শিক্ষা আর স্বাস্থ্য বিভাগে একেলগে কাম করিব, তেওঁলোকর প্রত্যেকজনেরে করোনা টেস্টর রিজাল্ট ওয়েবসাইটত থাকিব, যাতে গার্জেন সকলে মনত সাহস পাব পারে। সেইকাৰণে প্রথম দিনাখন স্কুলত যোৱাৰ সময়ত রাজ্য সরকারের অধীনত কাম করা প্রত্যেকগৰাকী শিক্ষক শিক্ষয়িত্রী অধ্যাপক অধ্যাপিকা চতুর্থ শ্রেণীর কর্মচারী সকলোয়ে কম্পালসরি, মই ওয়ার্ডটো ইউজ করছো, ম্যান্ডেটরি তেওঁলোকে করোনা টেস্ট করিব লাগিব। আর টেস্টটো এনেকুৱা হব নালাগে যে আজি করা টেস্ট, দ্য টেস্ট উইল বি অব দ্য লাস্ট ওয়ান উইক, 23 আগস্টর পৰা 30 আগস্টর ভিতর এই করোনা টেস্ট হব লাগিব, নাম্বার ওয়ান। নাম্বার টু, ক্লাস ফোরলৈকে স্কুল কলেজ বর্তমান এই স্কুল খুলিব আমি খোঁজা নাই, ক্লাস ফোরলৈকে কমপ্লিটলি বন্ধ থাকিব সেপ্টেম্বর মাহটো, আপ টু ক্লাস ফোর একো নহব, তেওঁলোক য'ত আছে যেনেকৈ আছে, ক্লাছ ফ'ৰলৈকে আমি আৰম্ভ নকৰোঁ। প্ৰাইভেট চবৰ এইটো দিছ ইজ গাইডলাইন ফৰ এভৰিবডি, ক্লাছ ফ'ৰলৈকে আমি একো নকৰোঁ। 5, 6, 7, 8 এই চাৰিটা বৰ্ষ, এই চাৰিটা বৰ্ষৰ শিক্ষকসকলে, প্ৰধান শিক্ষকসকলে গাঁৱৰ খেলপথাৰ বা কোনোবা মানুহৰ যি চোতাল উইদাউট তেওঁলোকক স্কুলত আনিব নোৱাৰিব। 5, 6, 7, 8 এই চাৰিটা শ্ৰেণীৰ ল'ৰা ছোৱালীয়ে কোনো ৰুমৰ ভিতৰত নানিব, স্কুলৰ খেলপথাৰখন হওক বা গাঁৱৰ কোনোবা ডাঙৰ চোতালত হওক খেলপথাৰত হওক এওঁলোকে চাৰিটা ক্লাছত বিভক্ত কৰি ল'ব চাৰিটা স্থানত, আৰু এটা সময়ত 15 জন ল'ৰা বা ছোৱালীক তেওঁলোকে শিক্ষাদান কৰিব। আৰু কোনোবা ল'ৰা ছোৱালী যদি নিজৰ স্কুলখনলৈকে নগৈ সেই স্কুলখন অলপ দূৰত গাঁৱৰ এই ব্যৱস্থাটোত অংশগ্ৰহণ কৰিব খোজে তেওঁলোকেও অংশগ্ৰহণ কৰিব পাৰিব। আৰু এইখিনি আমি চোতালত বুলি এইকাৰণে কৈছোঁ যে স্কুলৰ ভিতৰত সোমোৱাৰ লগে লগে তেওঁলোকৰ গাত ভাইৰাছ বা আন কিবা সোমোৱাৰ সম্ভাৱনা থাকিব পাৰে, সেইকাৰণে মুকলি আকাশৰ তলত আগতে যেনেকৈ গুৰুকুলত বা গুৰু আশ্ৰমত পঢ়াইছিলে তেনেকৈ চাৰিটা ক্লাছত তেওঁলোকে বিভক্ত কৰি ল'ব। আৰু ইয়াতে আমাৰ ৰেগুলাৰ শিক্ষকসকলেও পঢ়াব, কোনোবা ল'ৰা যদি টেট পাছ কৰি আছে তেওঁলোককো ল'ব, গাঁৱৰ যদি কোনোবা উচ্চ শিক্ষিত ল'ৰা আছে যোনে ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে ইণ্টাৰেষ্টেড স্কুলৰ হেডমাষ্টৰে তেওঁলোককো জড়িত কৰি ল'ব। আৰু এইধৰণে যিসকলে ভলেণ্টিয়াৰিলি কাম কৰিব খুজিব পরবর্তী সময়ত আমি তেওঁলোকক এখন প্রশংসাপত্র আমি দিম, আর হয়তো জীবনের পিছর ভাগত তেওঁলোকর এটু কিবা কামত আহিব পারে। গতিকে এই চারিটা ক্লাস চারিটা ওপেন স্পেসত আমি আরম্ভ করিম, 5 আর 6 একেলগ নহব, 6 আর 7 একেলগ নহব, 7 আর 8 একেলগ নহব, চারিটা নিজৰ নিজৰ ভাগত তেওঁলোক বিভক্ত হৈ থাকিব। 6, 6ৰ ফালে যাব, 5, 5ৰ ফালে যাব, 7, 7ৰ ফালে যাব, 8, 8ৰ ফালে যাব। আমাৰ গাঁৱৰ স্কুলত কোনো ছেকশ্যন নাই, আমাৰ গাঁৱৰ স্কুলত কোনো ছেকশ্যন নাই, আৰু ব্যক্তিগত বিদ্যালয়ো গাঁৱৰ এই ব্যৱস্থাটো কৰিব পাৰিব, শংকৰদেৱ শিশু নিকেতন জাতীয় বিদ্যালয় এই ব্যৱস্থাটো তেওঁলোকেও কৰিব পাৰিব। আৰু তেওঁলোকেও যদি ক'ৰবাত গভৰ্ণমেণ্ট আৰু ব্যক্তিগত স্কুল একেলগ হৈ বোলে আমি দুইটা বিদ্যালয় একেলগ হৈ পঢ়াই দিওঁ
তোমারও বেশি স্টুডেন্ট নাই, মোরও স্টুডেন্ট নাই, সেইটো ওকে আছে। ইভেন ফর দা আর্বান সেট আপ অলসো, কারোবার যদি খোলা জায়গা নাই তেওঁলোকে তেনেকুৱা জায়গা ব্যবস্থা করে লব। আর আর্বান সেট আপত বহুতে অনলাইন পাইও আছে, গতি এইবিলাক সব ভলেন্টিয়ারি। কোনোবা যদি গাঁৱত কয় যে নহয় আমি একো নকৰো, এইটো কোনো, ইট ইজ জাস্ট এ ভলেন্টিয়ারি এক্সারসাইজ। কোনোবা যদি গাঁৱত দেউতাক মাকে নপঠাও বলে কয়, ইয়াত কোনো কম্পালসরি কথা নাই, দিজ আর একটা অ্যাক্টিভিটি একটা আমি স্টার্ট করব খুঁজছো, উই ওয়ান্ট টু স্টার্ট ইন। সো ইট ইজ মোর অফ এ ভলেন্টিয়ারি এক্সারসাইজ। আর অলপ গাঁওকে আমি বেশি ফোকাস করছো, কারণ আর্বান এরিয়াত মানুষবিলাকে কিবা নহয় কিবা একটা শিক্ষা পাই আছে। বারিষা এক সেপ্টেম্বর, সেইকাৰণে আমি এক আগস্ট কোৱা নাই, এক সেপ্টেম্বর কৈছো। যদি কিবা কারণত বারিষা আহে, ইট উইল গো টু 15 সেপ্টেম্বর। সো এতিয়া বারিষার পৰা আমি অনুমান কৰি লৈছো যে এক তারিখের ভিতর আমি বারিষার পৰা আঁতৰিব পাৰিম। কিন্তু যদি মুকলি আকাশৰ তলত সম্ভৱ নহয়, তেতিয়া স্কুলত নামাতিব, দেন ইট উইল রিমেইন ক্লোজ ইন দ্যাট পার্টিকুলার ভিলেজ। এটা মূল সমষ্টিতে কোনো খেলপথার বারিষাত নাই, যত আছে তার অসুবিধা হব, তাত নকৰিব, কিন্তু অন্তত এক্সারসাইজটা আমি আরম্ভ করব খুঁজছো। তারপর আহিলে 9, 10, 11, 12। 9 আর 11 এই দুটা ক্লাস স্কুলত হব 1 সেপ্টেম্বরের। 9 আর 11 সপ্তাহত দুদিন এওঁলোক আহিব, আর স্কুলতে ক্লাস আরম্ভ হব 9 আর 11। স্কুল 6 দিন চলিব, সোমবারের শনিবার দুটা দিন এওঁলোকক মাতিব 9 আর 11। আর টিচার সকলে এটা রুমত 15 জনতক বেশি বহিব নিদিয়ে সেকশন করে দিব, যত যদি 50টা লড়া আছে 3টা সেকশন করে দিব, যেহেতু মাত্র দুটা ক্লাসে হব 9 আর 11। টেন আর 12 4 দিন হব, 4 ডেজ। যদি সোমবার আর শনিবার 9 আর 11 মাতিব, 10 আর 12 মঙ্গল বুধ বৃহস্পতি শুক্র মাতিব, 4 দিন। আর 10 আর 12 এনেকে সেকশন করে লওয়া হব, এটা রুমত 15 জনতক না থাকিব, আর ডিউরেশন অনলি 2 আওয়ার্স, 2 ঘন্টাতক বেশি নহব, 3 আওয়ার্স। 9টাত আরম্ভ করলে 12টাত শেষ করে দিব, 12টাত ক্লাস 9টুক পঠাই তারপরে 11ত মাতিব। তো 9 আর 11 দেখা দেখি হব নয়, ঠিক তেনেকে 10 আর 12 দেখা দেখি হব নয়। 9 যদি রাতেপা করব, 11 পিছবেলা করব, 10 যদি বাকি 4 দিন, 10 যদি রাতেপা করব, 12 পিছবেলা করব। মই এটা উদাহরণস্বরূপে ধরে দিছো যে সোম আর মঙ্গলবার 9 আর 11, 9 আগবেলা সোমবারেও আগবেলা মঙ্গলবারেও আগবেলা, 11 সোমবারেও পিছবেলা মঙ্গলবারেও পিছবেলা, 10 বুধ বৃহস্পতি শুক্র শনি 10 আগবেলা করিব, আর বুধ বৃহস্পতি শুক্র শনি 12 পিছবেলা করিব। কলেজ সমূহতো 3 ইয়ার ডিগ্রি কোর্সর ফাইনাল সেমিস্টারটোর ক্লাস আরম্ভ হব, অনলি দ্য ফাইনাল সেমিস্টার। ইয়াত কোনোবা এজন যদি পলিটিক্যাল সায়েন্সৰ স্টুডেন্ট আছে, তেওঁ যদি গুৱাহাটীত আহিব নোৱাৰে, ঘর যদি নগাঁও, তেওঁ নগাঁও কলেজতো কৰিব পাৰিব। অধ্যাপক অধ্যাপিকাৰ ক্ষেত্ৰত সেইটো নহব, কাৰণ দে হেভ টু ষ্টে ইন হেডকোয়ার্টার। সো অধ্যাপক অধ্যাপিকা তেওঁলোকে এইটো ফ্লেক্সিবিলিটি নাপাব, কিন্তু হেন্দিকত পঢ়া ছাত্রী এজনী যদি বর্তমান গাঁৱত আছে, তেওঁ গাঁৱৰ কলেজখনতো তেওঁলোকে শিক্ষা লব পাৰিব।
স্টুডেন্টৰ কাৰণে অ্যাটেন্ডেন্স কম্পালসরি নহয় কিন্তু শিক্ষকসকলৰ কাৰণে হয় বাট অনলি লাষ্ট সেমিষ্টাৰ ফাইনেল সেমিষ্টাৰ বুলি যাক আমি কওঁ থ্ৰী ইয়াৰ্চ ডিগ্ৰী কোৰ্চৰ অনলি ফাইনেল সেমিষ্টাৰখিনিয়ে ক্লাছ আৰম্ভ কৰিব ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত আমি একো নিৰ্দেশনা দিয়া নাই সেইটো উপাচাৰ্যসকলে নিজে সিদ্ধান্ত ল'ব ৰাজ্য চৰকাৰে ইউনিভাৰ্চিটিবিলাক যিহেতু অট'নমাছ ইনষ্টিটিউট আমি তেওঁলোকক একো নিৰ্দেশ দিব খোজা নাই এতিয়া এই গোটেই নিয়মখিনি সোমবাৰে আমি ৱেবছাইটত দিম কোন দুটা ৱেবছাইটত থাকিব এডভাৰটাইজত আপোনালোকক টিভিত আমি ট্ৰিকাৰত দি দিম ssa.assam.gov.in এটা SOP স্কুল প্লেনিং আসাম .gmail.com এই দুটা ট্ৰিকাৰবিলাকত পাই যাব এই SOPখনৰ আমি ৱেবছাইটত দিম আৰু ৰাইজে যি পৰামৰ্শ দিব খোজে 20 আগষ্টলৈকে ৰাইজৰ পৰামৰ্শ আমি গ্ৰহণ কৰিম আৰু আমাৰ নীতি নিৰ্দেশখন কোনো কঠোৰ নহয় ৰাইজৰ যি আমি পৰামৰ্শ পাম বিভিন্ন শিক্ষাবিদ সংগঠন শৈক্ষিক সংগঠন এখেতসকলে যি পৰামৰ্শ আৰু দিব সেই পৰামৰ্শৰ ওপৰত আমি কিবা যদি সলনিও কৰিব লাগে আমি সলনি কৰিম অৰ্থাৎ আজি মই যিখিনি ক'লোঁ এইখন গভৰ্ণমেণ্ট অধিসূচনা নহয় পৰামৰ্শ এই পৰামৰ্শখিনি সোমবাৰে ৱেবছাইটত আমি প্ৰদৰ্শন কৰিম 20 আগষ্টলৈকে ৰাইজে মতামত দিব আৰু 21 আগষ্ট তাৰিখে আমি প্লেনিংটো ৰেডি কৰিম কিন্তু ভাৰত চৰকাৰৰ অধিসূচনাৰ কাৰণে আমি ৰখিব লাগিব আৰু কৰোণাৰ পৰিৱেশটো আমি মনিটৰ কৰিব লাগিব যদি কৰোণা বাঢ়ি যায় তেতিয়ালৈতো আমি আকৌ পিছত যাব লাগিব কিন্তু যদি আজিৰ স্থিতিত কৰোণা থাকে গ্ৰাম্য অসম যিহেতু কৰোণাৰ পৰা প্ৰায় মুক্ত হৈ আছে গতিকে আমি হয়তো আগবাঢ়ি যাম কিন্তু যদি কৰোণাৰ স্থিতিৰ পৰিৱৰ্তন হ'ল ই যদি তললৈকে গ'ল বা আৰু বহুত লোক বেমাৰত হ'ল বা গাৰ্জেন ষ্টুডেণ্টখিনিয়েও বহুত আপত্তি কৰিছে তেতিয়া আমাৰ কৰিবলগীয়া আমি আগ নাবাঢ়ো বা কেন্দ্ৰীয় চৰকাৰৰ আমি অনুমোদন যদি নাপাওঁ তেতিয়াও আমি ৰখি দিম আৰু এমাহ অপেক্ষা কৰিম কিন্তু ছেপ্টেম্বৰ নহ'লেও 1 অক্টোবৰত হ'লেও এই ব্লু প্ৰিণ্টখনেদি আমি আগবাঢ়িব খুজিছোঁ গতিকে এইখন আমি আৰু এটা আমি এইবাৰ কাম কৰিব দিছোঁ আমি কাউন্সিল আৰু সেৱাক আমি কৈছোঁ যে ছিলেবাছখন প্ৰাইমেৰী কোনো কথা নেৰা কৰি ছিলেবাছখন অলপ সংকুচিত কৰিব কৈছোঁ আমি ছিলেবাছ ফৰ দা দুটা ধৰণে আছে এটা ছিলেবাছ সংকুচিত কৰিব পাৰে নহ'লে পৰীক্ষাত বহুত অপশ্যন দি দিব পাৰে যে পঢ়া ছিলেবাছখিনিৰ ভিতৰতো ল'ব পাৰে চ' সেৱা আৰু কাউন্সিলত এই দিশটো আমি গৱেষণা কৰি আমাক এখন প্ৰতিবেদন দিব কৈছোঁ যে ছিলেবাছখন সংকুচিত কৰিব নে বহুত অপশ্যন দি দিব যাতে ষ্টুডেণ্টে যিকোনো এটা মানে 20 বা 50% অফ দ্য ছিলেবাছ পঢ়িলেও যাতে তেওঁলোকে পাৰ হৈ যাব পাৰে সেইখিনিও আমি ব্যৱস্থা কৰিব দিছোঁ গতিকে এইখিনিয়ে কথা মই আজি আৰু কৰোণা বা কভিডৰ ওপৰত যাব খোজা নাই আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কৰিব পাৰে এডুকেশ্যন পলিচিয়ে কৈছে যে সকলো ভাষা গতিকে একেবাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথা হ'ল যে লুপ্ত হ'ব খোজা ভাষাখিনিও যাতে আমি লুপ্ত হ'ব নিদিওঁ কাৰণ ভাষা এটা লুপ্ত হোৱাটো অতি দুৰ্ভাগ্যৰ কথা সভ্যতাৰ শেষ হোৱা ধৰণৰ কথা সেইকাৰণে কোনোবা এটা যদি এনেকুৱা আমাৰ ভাষা আছে যিটো ভাষা মাত্ৰ 100 জনে 1খন গাঁৱত কয় তেতিয়াহ'লে এইটো যিহেতু স্থানীয় শিক্ষক হ'ব গতিকে সেই ভাষা দিয়ে তেওঁ ইনিচিয়েল ক্লাছ 2লৈকে পঢ়িব বা নতুন শিক্ষানীতিলৈকে ক্লাছ 5লৈকে পঢ়িব আমি ইতিমধ্যে এডুকেশ্যন কেলেণ্ডাৰখনো চেঞ্জ কৰি দিছোঁ তাৰ নটিফিকেশ্যনো আপোনালোকে পাইছে যে এইবাৰ নতুন ক্লাছ 1-4ৰ পৰা আৰম্ভ হ'ব 31-3ত শেষ হ'ব গতিকে অসম বহুত ক্ষতিগ্ৰস্ত নহ'ব কভিডৰ কাৰণে আমাৰ যিমান অসমত ভাষা আছে সৰু সৰু ভাষা
আজি যদি অরুণাচল প্রদেশের প্রেক্ষাপটত চাইলে নাই বলেও 50 ল্যাঙ্গুয়েজেস আছে। সো লড়া ছোৱালী ক্লাস টু লৈকে বা নতুন ফাইভ লৈকে ইভেন ইংরাজি স্কুলবিলাকতো এইটোৱে হব, অর্থাৎ দ্য ফর্মেল স্কুলিং উইল স্টার্ট ফ্রম ক্লাস থ্রি। কিন্তু কোনোবাই যদি কয় যে মোৰ ইংরাজিটো আঞ্চলিক ভাষা, কোনোবা ভারতের রাজ্য থাকিব পাৰে, গোয়া বা পর্তুগিজ থাকিব পাৰে পণ্ডিচেরীত, এইটো এটা বেলেগ কথা হৈ গ'ল। কিন্তু অসমত আমার হব যে জনজাতীয় লোক ভাষা যাক আছে ক্লাস টু লৈকে তাতে পঢ়ি, নতুন ক্লাস ফাইভ হব। সৰু আছে, টাই ফাঁকে আছে, তেওঁলোকৰ ভাষা সেই গাঁওখনত সেই ভাষাত পঢ়িব। সেইকাৰণে ই মানে লুপ্ত হব খোজা ভাষা সংস্কৃতি, কাৰণ শিক্ষকসকল জড়িত হৈ পৰিব, ষ্টুডেণ্টে ক্লাছ টুলৈকে পঢ়িব। কিন্তু সেই ধৰণৰ শিক্ষক হৈ যোৱাৰ লগে লগে তেওঁলোকে বৌদ্ধিক চৰ্চাবিলাক আৰম্ভ কৰিব। সেইকাৰণে ইয়াৰ ফলত এটা ডাঙৰ এটা লাভ হব যে থলুৱা ভাষা, কলা, কৃষ্টি, সংস্কৃতি সকলোবোৰে এটা নতুন জীৱন পাব। কুকি, নাগামিজ, আমাৰ যিবিলাক ৰেংমা নগা, যিবিলাক ভাষা একদম ধৰক আমি কেতিয়াও ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগত মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন নাই, অন্তত ফাউণ্ডেশ্যন উইল বিগিন উইথ দেট। যিটো আমাৰ আণ্ডাৰ দ্য এক্ট, যি এক্ট এইখনতো বিধানসভাৰ আইন অনুসৰিয়ে হ'ব, আইনত যিটো দিয়া হৈছে আমাৰ 2006লৈকে স্কুলবিলাক, আৰু যদি কলেজৰ ক্ষেত্ৰত ইভেন যদি পাৰ্ট ওৱান ক্লিয়াৰেন্সো আছে 6লৈকে তেওঁলোকেও পাইছে। গতিকে 6 চনৰ 31 ডিচেম্বৰটোৱেই মানে এটা 31 ডিচেম্বৰ 1/1/2006 এনইপি এনইপিটো ভাৰত চৰকাৰে সময় দিছে 2025ত কোনটো 2030ত আৰম্ভ হোৱাটো টাইম লাইনটো ভাৰত চৰকাৰে দিব আৰু আমিও প্ৰস্তুত হ'ব লাগিব। গতিকে আমাৰ কমিটিখনে ৰিকমেণ্ড কৰিব যে আমি ইয়াত মাইলষ্টোন থাকিব যে প্ৰাথমিক শিক্ষা অমুক তাৰিখে, ভকেচনেল অমুক তাৰিখে, কলেজ অট'নমি অমুক তাৰিখে, কোনোবাটোত 5 বছৰ লাগিব, কোনোবাটোত 3 বছৰ লাগিব। কলেজ অট'নমাস কৰিবৰ কাৰণে ভাৰত চৰকাৰে 2035ৰ কথা কৈছে, চ 15 বছৰ লাগিব। চ ইয়াতে ছমহীয়াৰ পৰা 15 বছৰলৈকে। সেইকাৰণে যিখন আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী এডুকেশ্যনৰ নেতৃত্বত কমিটি হ'ব, তেওঁলোকে ধুনীয়াকৈ আমাক বনাই দিব যে কেতিয়াৰ পৰা আমি কোন কামটো আৰম্ভ কৰিম, যে যিটো আমাৰ প্ৰথম কাম 5+3+3+4 সেইটো আমি কোন চনৰ পৰা আৰম্ভ কৰিম, 5টো অহাৰ লগে লগে কোন চনৰ পৰা আমি স্কুলবিলাক আৰম্ভ কৰিম, এই গোটেই বস্তুটো কমিটিখনে চাই দিব। আমাক কমিটিখনে ক'ব যে এইটো 2 বছৰৰ ভিতৰত কৰিব লাগিব, 3 বছৰৰ ভিতৰত কৰিব লাগিব, বা এক্সিষ্টিং অংগনবাদীবিলাকক লৈ লগে লগে কাম আৰম্ভ কৰক, এই গোটেই বিষয়বস্তুটো সেই কমিটিখনৰ আউটাৰ ভিতৰত থাকিব। আৰু কমিটিখনে কেইবাটাও চাবগ্ৰুপ হৈ ল'ব, হায়াৰ এডুকেশ্যন এটা, টেকনিকেল এডুকেশ্যন এটা, ছেকেণ্ডেৰী এডুকেশ্যন এটা, ক্লাছ ফাইভ এটা, 3 এটা, 3 এটা, 4 এটা, এনেকৈ, কাৰণ কমিটিখন 40 জনীয়া হ'ব, 40 জনৰ ভিতৰত এই কমিটিখনে নিজৰ নিজৰ দায়িত্ববিলাক লৈ 3-3 মাহ তেওঁলোকে নিজৰ ছেক্টৰটো অধ্যয়ন কৰি তেওঁলোকে ৰিপৰ্টিং কৰিব। 6% অফ দ্য GDP, 3% আছে কেন্দ্ৰীয় চৰকাৰৰ, অসমে 6% লগভগ কৰি আছে। ছিক্স ছেমিষ্টাৰৰ ফাইনেল মানে মই ক'লো নহয় যে 6 ছেমিষ্টাৰৰ ফাইনেলখিনি ক্লাছ আৰম্ভ হ'ব, ফাইনেল ছেমিষ্টাৰ মানে 6 ছেমিষ্টাৰৰ ইঞ্জিনিয়াৰিঙৰো তেনেকৈ ফাইনেল ইয়াৰ যিটো আমাৰ আছে তেওঁলোকে ক্লাছ আৰম্ভ কৰিব। আজি আমি অসমত আমি খৰচ কৰি আছোঁ 5.8% অফ GDP, 8, চ' আছাম ইজ ওৱান অফ দ্য টপ ষ্টেট হুই ইজ অলৰেডি স্পেণ্ডিং ক্লোজ টু 6% GDP, 5.8, তো প্রিসাইজলি উই ক্যান সে 6%, উই স্পেন্ড 21,500 crore এভরি ইয়ার ফর এডুকেশন, আর অসমৰ GDP হল 3,74,000 crore।
কালি দিল্লীয়ে কৈ আছে যে আমি কৰোঁ বুলি, কিন্তু অসমো ইজ ওয়ান অফ দ্য ষ্টেট য'ত আমি অলৰেডি 6% অফ দ্য GDP আমাৰ বাজেটত আছে বা আমি খৰচ কৰি আছোঁ। তেনেকুৱা ধৰণৰ ইয়াত এটা কথাটো হ'ল যে মহাবিদ্যালয় 30খনেই আছে আৰু নাই 1-6 লৈকে প্ৰথম এটা বা দুটা বা তিনিটা অনুমোদন পোৱা। হাইস্কুল হয়তো থাকিব কিন্তু আমি স্কুটিনি কৰিছোঁ 10-15খন বাদ পৰিব পাৰে। LP প্ৰায় 5000ৰ নাম আছে কিন্তু ফিজিকেল ইনস্পেকশ্যন হ'ব, ইনস্পেকশ্যনৰ দিনাখন যদি ষ্টুডেণ্ট নাপায় সেইখন হয়তো নহ'ব। গতিকে এই কথাবোৰ LP আমি স্কুল কলেজ খুলিব নোৱাৰালৈকে আমি কৰিব পৰা নাই, নহ'লে 15 আগষ্টৰ লিষ্টখনত LPMEখনো আহি গ'লহেঁতেন। কিন্তু LP আমি কৰিব পৰা নাই কাৰণ তাত এটা এক্টত প্ৰভিজন আছে যে ফিজিকেল ইনস্পেকশ্যন লাগিব, যাতে কোনোবা গেলামাল দোকানৰ নামতো LP স্কুল হৈ নাযায় যিটো আগত আছিলে। সেইকাৰণে এইটোত আমি অলপ কেয়াৰফুল হৈ আছোঁ, কিন্তু প্ৰক্ৰিয়াটো আৰম্ভ হৈ গ'ল 15 আগষ্টৰ পৰা। আমি আমাৰতো অসমতো ইলেকশ্যন মে' মাহৰ ভিতৰত, আমাৰ খুব সম্ভৱ প্ৰথম অধিৱেশনখন 26 মে' নে 27 মে'ত হৈছিলে, তাৰ আগত অসমতো বিধানসভাৰ ইলেকশ্যন হ'বই লাগিব। ইলেকশ্যন কমিশ্যন আৰু চেঞ্চাছে এইটো ঠিক কৰি ল'ব, এইটোৰ লগত আমি কিয় পৰোঁ? আদাৰ বেপাৰীক জাহাজৰ খবৰ লৈ কি আছে? ইম্প্ৰুভ কৰি আছে গুৱাহাটীত, কালি পৰহি মই কৰি আছোঁ আপোনালোকৰ গুৱাহাটীত। এতিয়া আমি পিকত পাইছিলোঁ, মই যদি আপোনালোকক ক'ব খোজোঁ, মই আজি কাৰণে কৰোণালৈকে যাব খোজা নাছিলোঁ। আমি যদি জাষ্ট আমি 4 জুলাইত আছিলে 777 জন গুৱাহাটীত, আৰু এতিয়া আমি 300ৰ তলত আহিছোঁ। গতিকে মই খুব আশাবাদী যে এতিয়া আমি ডেইলি অলমষ্ট 50,000 টেষ্ট কৰি আছোঁ, এদিনত 50,000 টেষ্ট আমি কৰি আছোঁ। আৰু এই ধৰণৰ যদি টেষ্ট আমি কৰিব পাৰোঁ তেতিয়াহ'লে 32 আগষ্টলৈকে যিটো কয় টেষ্ট ট্ৰেক আইচলেট, টেষ্ট ট্ৰেক ট্ৰিট এণ্ড আইচলেট, চ' সেই নিয়মত আমি খুবকৈ গৈ আছোঁ। গতিকে মইতো ভাবোঁ যে ৰাইজে যদি সহযোগ কৰে শেষ হৈ যাব, কিন্তু ৰাইজে যদি আকৌ মাস্ক নিপিন্ধা আৰম্ভ হয় কমা বুলি, আকৌ ৰাইজে যদি যেনেকৈ আপোনালোক দুজন এতিয়া বহি আছে সন্মুখতে গেপ কমক, চ' ৰাইজে যদি আকৌ মাস্ক নিপিন্ধা আৰম্ভ কৰে তাৰপিছত আকৌ আমাক কথা ক'লে লাভ নহ'ব, তেতিয়া আকৌ লকডাউন কৰিব লাগিব। যদি ৰাইজে এতিয়া যোৱা 2 সপ্তাহ লকডাউন কৰাৰ কাৰণে আজি এটা গুৱাহাটীখন ইম্প্ৰুভ হ'ল, আৰু এইবাৰ গুৱাহাটীত বহুত মানুহে মাস্ক বা এটা ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিছে, সেইটো যদি মেইনটেইন কৰি থাকে 30 আগষ্টৰ ভিতৰত আমাৰ বহুত ভাল হ'ব। কিন্তু যদি আকৌ একে কৰি দিয়ে তেতিয়াহ'লে আকৌ য'ত আছিলোঁ এইটো লুডুগুটিৰ দৰে 99লৈকে গ'ল, সাপে খাই দিলে আকৌ তলত নামি আহিলে। গতিকে 15 আগষ্টলৈকেতো আমি কৈছোঁ যে প্ৰত্যেক সোমবাৰ মঙলবাৰে ইণ্টাৰ ষ্টেট অহা যোৱা কৰিব পাৰিব, প্ৰত্যেক সোমবাৰ মঙলবাৰে ৰাস্তাৰ এফালে দোকান খুলিব পাৰিব, কিন্তু সেই এফালৰ ভিতৰত জিম আদি পৰিলেও খুলিব পাৰিব। গতিকে এই দুটা আমি এবাৰ ৰিলেক্সেশ্যন কৰি দিছোঁ যে প্ৰত্যেক সপ্তাহৰ শনিবাৰ ৰবিবাৰ কাৰ্ফিউ থাকিব, সোমবাৰৰ পৰা কিন্তু সোমবাৰ মঙলবাৰে নগাঁৱৰ মানুহ যোৰহাট, যোৰহাটৰ মানুহ গুৱাহাটীত আহিব পাৰিব, আৰু অফিচৰ এটেণ্ডেঞ্চ 100%। নাইট কাৰ্ফিউ উইল বি দেয়াৰ 6-6। তিনিটা ৰিলা কালি চিফ ছেক্ৰেটাৰী নটিফিকেশ্যন ওলাইছে, এটা হ'ল অফিচ 100% এটেণ্ডেঞ্চ, থাকিলে সোমবাৰ মঙলবাৰ ইণ্টাৰষ্টেট মুভমেণ্ট ইজ এলাউড মানডে টিউজডে, আৰু ৰাস্তাৰ এফালে যদি জিম পৰে, চেলুন পৰে, যি পৰিব এটা ফালে তেওঁলোকে কাম কৰিব পাৰিব। যোনদিনা খোলা পৰে সিদিনাখন সকলো খোলা, সোঁফালৰটো সোঁফালে, বাওঁফালৰটো বাওঁফালে, আৰু ইয়াত সোঁফালে যেতিয়া খুলিব সকলো খুলিব, বাওঁত যেতিয়া খুলিব সকলো খুলিব।
ৰেষ্টুৰেণ্ট খুলিব কিন্তু সোমবাৰ মঙলবাৰে মানে এই ডিভিজনটো চলি থাকিব মল তলো খুলিব পাৰিব যদি এটা ছাইডত পৰে বজাৰ নাই সাপ্তাহিক বজাৰ হাট বজাৰ একো নাই কিন্তু এটা ফালে যি পৰিব সেইটো খুলিব পাৰিব অল্টাৰনেট ডেজ গতিকে অলপ অলপ কৰি কৰি থকা হৈছে আৰু এটা দিনত আমি যোৱা কালি পৰহিটো আমি 42,000 টেষ্ট কৰিছোঁ 4 জুলাইত আমাৰ টাৰ্গেট আছে 50,000 টেষ্ট কৰা বিলো 5 চ' আমাৰ টাৰ্গেট আছে 4 জুলাইত 50,000 টেষ্ট আমি এদিনতে কৰিম চবেই তাৰ কাৰণে গিয়েৰ আপ হৈছে চ' 4 জুলাইত আমি 4 আগষ্ট চৰি 4 আগষ্টত আমি টাৰ্গেট লৈছোঁ 50,000 টেষ্ট গোটেই অসমত আৰু গুৱাহাটীত এতিয়া আমি ডেইলি 5,500 টেষ্ট কৰিছোঁ যোৱাকালি 5,500 টেষ্ট হৈছে গুৱাহাটীত আৰু সেইকাৰণে যিখিনি এতিয়া ওলাই আছে শেষ ভাগৰ বস্তুখিনি ওলাই আছে আৰু আজি 4টা বজাত আহিব অসম পুলিচে প্লাজমা ডনেশ্যনৰ আজি এটা কাৰ্যসূচী ৰাখিছে মেডিকেলত আৰু তাতে মই প্লাজমাৰ বিষয়ে ক'ম আজি গুৱাহাটী মেডিকেলত 4টা বজাত অসম পুলিচৰ আৰোগ্য হৈ অহা যিসকল বিষয়া কনিষ্টবল আছে তেওঁলোকে আজি প্লাজমা দিব আমি সৰু ফাংচন এটা 4টা বজাত গুৱাহাটী মেডিকেল কলেজত ৰাখিছোঁ চব অভিযোগবিলাক আনফাউণ্ডেড প্ৰথমতে অভিযোগ ওলালে যে আমি বহুত চেনিটাইজ কিনিছোঁ টোটেল আমি চেনিটাইজাৰ কিনিছোঁ 84 লাখ বাকী যি চেনিটাইজাৰ কিনিছে এক্সাইজ ডিপাৰ্টমেণ্টে কিনিছে এক্সাইজ ডিপাৰ্টমেণ্টে নিজৰ নিজৰ দোকানবিলাকৰ পৰা কিনিছে নাই নাই খুলিব পাৰিব এতিয়া ৰাস্তাৰ এফালে থাকিলে চ' সেইটো এটা আনফাউণ্ডেড হৈ গ'ল তাক পি পি কিট আমি ইণ্ডিয়াৰ ভিতৰতে কম দামত কিনিছোঁ আমাৰ এভাৰেজ লকডাউনৰ সময়ত 1,000-1,150 টকা থাকিব এভাৰেজ কোনোবা বেছি কোনোবা কম আৰু ভাৰতৰ সকলো ৰাজ্যৰ পৰা আমি আনিছোঁ যে সকলো ৰাজ্যতকৈ উত্তৰ পূৰ্বতকৈতো আমি 75% কমত আছোঁ মানে কোনো তুলনাই নহয় কাৰণ আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছিল উত্তৰ পূব লকডাউনৰ সময়ত উৰিষ্যা পশ্চিমবংগ সকলোৰেতকৈ আমি 50 টকা কমত আছোঁ ক'তো আমি ওপৰত নাই আৰু কোনোবাই কৈছে 70 কোটি টকা কিনিছে এইবোৰ মিছা কথা আমি 1.5 লাখ ভাৰত চৰকাৰে দিছে 40,000 আমি ডনেশ্যন পাইছোঁ অসমততো ডনেশ্যন কম্পনেণ্ট বহুত আছে যিমান বস্তু আমি কিনিছোঁ দ্বিতীয়তে কেন্দ্ৰীয় চৰকাৰে কোনো 600 কোটি টকা আমাক দিয়া নাই 160 কোটি টকা দিছে যাকি যি কৰি আছোঁ আৱাৰ হাৰ্ড আৰ্ণ ৰিচোৰ্চ কষ্ট কৰি আমি মিলাই আছোঁ তাৰ মাজত প্ৰাদেশিকৰণো কৰিছোঁ তাৰ মাজত 1 তাৰিখৰ পৰাও দৰমহা দিছোঁ গতিকে যিবিলাকে ক্ৰিটিচাইজ কৰিছে দে আৰ আনৱেৰ এবাউট এফৰ্ট অফ আছাম যেতিয়া 30 তাৰিখে মই এছেম্বলিত ক'ম 31 তাৰিখে ক'ম তেতিয়া সকলো চিৰাচৰিত ধৰণে তেওঁলোকে যিটো দুখ প্ৰকাশ কৰিব লাগে কৰিব আজিলৈকে চাব কোনো এটা মেজৰ পলিটিকেল পাৰ্টি এটা ষ্টেটমেণ্ট দিয়া নাই যে ৰাইজ ওলাই আহক প্লাজমা ডনেশ্যন কৰক একচেপ্ট বিজেপি তেওঁলোকে কমিটি বনাইছে কি কণ্ট্ৰিবিউচন দিলে কৰোণা ফাইটটো হোৱাট ইজ দেয়াৰ কণ্ট্ৰিবিউচন এটা ষ্টেটমেণ্ট দিয়া নাই যে মাস্ক পিন্ধি থাকক গতিকে তেওঁ এই ব্যক্তিসকলে আৰোগ্য নিধিত 1 টকা জমা নিদিলে তেওঁলোকৰ কি মৰেল ৰাইটছ আছে সেইকাৰণে কৈছোঁ যে মোৰ মুখখন খোলাব নালাগে মুখখন খুলিলে অসুবিধা হ'ব জি এছ টি আমাৰ কালেকশ্যন ভাল হৈ আছে এই মাহত ইনস্পাইট অফ লকডাউন উই কালেক্টেড 600 কোটি আপোনালোকে নিৰ্মলা সীতাৰমন ডাঙৰীয়াই টুইটত দিয়ে থাকে চাব ইউ উইল বি প্ৰাউড আছাম ইজ ওৱান অফ দ্য বেষ্ট ষ্টেট টপ 5ত আমি আছোঁ জি এছ টি কালেকশ্যনৰ ক্ষেত্ৰত আৰু কৰ্তনটো কথাই নাহে কম্পেনচেশ্যন আমাক যোৱা মাহতো দিছে ভাৰত চৰকাৰে এই মুহূৰ্তত চিন্তা কৰা নাই পিছলৈকে পূজালৈকে এনেকৈ চলিব পূজাৰ পিছত যদি ডাঙৰ কিবা কৰিব লাগে অসমে যিমান কাম ট্ৰেন্সপাৰেণ্টলি কৰিছে কোনেও কৰা নাই আমি সেইটো সময়ত টেণ্ডাৰ কৰিছিলোঁ পি পি কিটৰ টেণ্ডাৰত ৰেট আহিছিল 3,200 টেণ্ডাৰত আমি সেইকাৰণে টেণ্ডাৰ বাদ দি যেনে তেনে চব ষ্টেটক দাম সুধি সুধি আপোনালোকে কিমান মেক্সিমামত কিনিছে বেংগলে কৈছে 1,200 কোনোবাই মণিপুৰত সুধিছোঁ ইমান অৰুণাচলত সুধিছোঁ ইমান
কৰি কৰি এভারেজ প্রাইসটো অসমৰ আটাইতকৈ কম বুলি নকলেও সেই সময়ৰ ইন্ডিয়ার স্টেপ বিলাকৰ প্ৰথম সাত আঠখন কম দামত কিনা ৰাজ্যৰ ভিতৰত আমি থাকিলে বেছি কি যিমান লাগিব সব খৰচ হৈ যাব। ইয়াতে আপোনালোকে প্ৰথম কৈ আছিল কম আছে কম আছে, ডাক্তৰে আপত্তি কৰিছে, এতিয়া আকৌ ওলোটা মাৰিলে কেনেকৈ হ'ব? আটাইতকৈ কম মই ক'লো নহয় যে এভাৰেজ যেতিয়া ওলাব সেইটো সময়তো দাম নাছিল না, কোনোবাই 1500 দিছে, কোনোবাই 600 দিছে, কোনোবাই 900 দিছে, এভাৰেজ প্ৰাইজ অসমৰ আটাইতকৈ কম, হায়েষ্ট প্ৰাইজটো অসমৰ ভিতৰত অসমৰ আটাইতকৈ কম, বোথ এভাৰেজ এণ্ড হায়েষ্ট। কৰবাত এতিয়া এদিনত এটা পিছু পিপি কিট নাই, য'ত যি পাইছা থপি আহিছোঁ সেইটো সময়ত, কিন্তু আমাৰ ডনেশ্যন কম্পোনেণ্ট বহুত, ভাৰত চৰকাৰে আমাক 1.5 লাখ দিছে, ৰিলায়েন্সে 10,000 দিছে, টাটা ট্ৰাষ্টে দিছে, অসমত গোটেই বস্তুটো ডনেশ্যন কম্পোনেণ্ট বহুত। এতিয়া আমি আমাৰ কোভিড চেণ্টাৰবিলাকত আমি পেপাৰ দিছোঁ, ৰেডিঅ' দিছোঁ, চব ডনেশ্যন, মানুহে নিজে আগবাঢ়ি ডনেশ্যন দি আছে। এটা এতিয়া এটা পেপাৰে নিউজ বনাইছে, ৰেডিঅ' দিছে, এটা চেণ্টাৰত এটা ৰেডিঅ' 150 টকা, 150 টকা কোনোবা এজন মানুহে ৰিলিজ হোৱাৰ সময়ত দি থৈ গৈছে যে মই দিলোঁ 150 ৰেডিঅ' এটা আপোনালোকক। ট্ৰিটমেণ্ট ভাল পোৱাৰ পিছত যেতিয়া ওলাই গৈছে তেওঁলোকে ৰেডিঅ' এটা দি থৈ গৈছে ডনেশ্যন। আমিয়ে কৈ আছোঁ যে দাদা আপুনিতো দিব পাৰে, দিব নেকি? চব 1 টকা আমি খৰচ কৰা নাই কোনো ৰেডিঅ'ৰ নামত, এটা পইচা আমি খৰচ কৰা নাই, এটা চেণ্টাৰত এটা, কোনোবা মানুহে ডনেট কৰোঁতে এটা 3টাও হৈ গৈছে, 4টাও হৈ গৈছে। এতিয়া আপুনি সদাশয় ব্যক্তি, আপুনি আছে প্ৰথমবাৰৰ বাবে চৰকাৰী হস্পিটেলত আছে, ডাঙৰ ডাঙৰটো এইবাৰ কোটিপতি মানুহ চৰকাৰী হস্পিটেলত আছে না, ওলাওঁতে দুখন বোলে দাদা পেপাৰ দুখনৰ দাম 2 মাহ মই দিম। আমি সেইকাৰণে শব্দবোৰ কৈ আছোঁ প্ৰভাইড, এৰেঞ্জ, প্ৰকিউৰ শব্দটো আমি ক'তো ইউজ কৰা নাই, উইল বি প্ৰভাইডিং, উইল এৰেঞ্জিং। এটা প্লাজমা ডনেশ্যনৰ আহা যোৱা লায়ন্স ক্লাবে দিছে, কোনোবাই দিছে, মানুহে দি আছে, ৰাজনৈতিক দলবিলাকে এইবিলাকৰ বিষয়ে অজ্ঞ, সেইকাৰণে তেওঁলোকে ক'ত 30 কোটি টকাৰ চেনিটাইজ কিনা বুলি কৈ দিছে চাওকচোন। আৰু সেইটো সময়ত অসমৰ যিমান বিভাগে চেনিটাইজাৰ কিনিছে হেলথৰে দাম আটাইতকৈ কম, এই 84 লাখ টকাটো পিছত মইতো এনকাৰেজ কৰিম যে বহুত ডিপাৰ্টমেণ্টে কিনিছে নহয়, হোমে কিনিছে, পুলিচে কিনিছে, CRPয়ে কিনিছে, BSFয়ে কিনিছে, এয়াৰপৰ্ট অথৰিটিয়ে কিনিছে, পৃথিৱীটো যিমান চেনিটাইজাৰ কিনিছে এইবোৰ ষ্টেট গভৰ্ণমেণ্টে ছাপ্লাই দিয়া নহয়, হস্পিটেলত দেখাবিলাকহে আমি দিয়া, DCবিলাকে কিনিছে, কোনোবাই কিনিছে, NHMয়ে মাত্ৰ 84 লাখ টকাত কিনিছে আৰু কেন্দ্ৰীয় চৰকাৰে ধৰি দিয়া দামতকৈ কমত কিনিছে। কেন্দ্ৰীয় চৰকাৰে যদি কৈছে যে 450 দাম, আমি 410 টকাত কিনিছোঁ, আমি কমত কিনিছোঁ। সেইকাৰণে মইতো ৰখি আছো বিধানসভা আহক, মোৰ মুখখন খজুৱাই আছে, দুখটো হোৱা নাই নেকি? এনেকে অসমত মানুহ মৰিব বুলি কৈছিল, নমৰিলে, পিপি কিট নাই, নহ'ল, মহেন্দ্ৰ মোহন কোঁৱৰ চৌধুৰীৰ পিছত ক'ত এডমিশ্যন দিব তাকে লৈ কিমান চিন্তা, কিমান কিমান মানুহক দুখী কৰি দিছে চিন্তা কৰকচোন, ক'ৰ পৰা প্লাজমা পাব, ক'ৰ পৰা ICU পাব, ক'ৰ হস্পিটেল হ'ব, ইমান দুখী মানুহক মই জীৱনত দেখা নাই। মানুহৰতো আশীৰ্বাদ কি আছে, আজি আপোনালোকে চাব যে মই একো একোটা টুইট দিলে অসমৰ দৰে জেগাত 1600-1800 মানুহে পঢ়ে, এটা এটা ফেচবুক দিলে 20,000 মানুহে পঢ়ে, এটা এটা এই প্ৰেছ কনফাৰেন্সখনে উঠি গৈ চাব 2 লাখ মানুহে চাই আছে, আপোনালোকৰতো টিভি পেপাৰ চবৰে TRP মোৰ ফেচবুক টুইটাৰ আণ্ডাৰ ডাউন হৈ গৈছে, ছাৰ কোনে দুখ নকৰিব কওক, এতিয়া চবটো চব দুখত থাকিবই নহয়, হয় নহয়? 2 লাখ মানুহে মোৰ টুইটাৰত যোগ হৈছে মাত্ৰ যোৱা 1.5 মাহত, কিন্তু অসমৰ দৰে সৰু ষ্টেটত কি কি আপোনালোকে কলা শিল্পীৰ নাম কৈ থাকে চবতকৈ মোৰ ঘোঁৰা আগত দৌৰি আছে, কিন্তু দুখটো পাবই না। ইট ইজ বাই পাব্লিক চাৰ্ভিচ, কোনো ইয়াত পলিটিক্স নহয়, হিন্দু, মুছলিম, বৌদ্ধ, জৈন, খ্ৰীষ্টিয়ান কোনো মানুহে ক'ব নোৱাৰে যে কিবা ডিস্ক্ৰিমিনেশ্যন হৈছে। কলাপ্স কৰিলে যিবিলাক মানুহে সুখ পালেহেঁতেন সিহঁতক সুখটো দিব পৰা নাই, সেইটোৱে প্ৰথম ক'লে কৰোণা বেমাৰে নহয়, যিকেইটাই ক'লে গোটেইকেইটা হস্পিটেলত আহিলে, যিকেইটা TVয়ে নিউজ কৰিলে গোটেইকেইটা TVৰ জাৰ্নেলিষ্ট কৰোণা চেণ্টাৰত সোমাই গ'ল, গ'ল নে নাই কওক, দিছ কয় পয়েটিক জাষ্টিচ, ক'লো নহয় যিমানে নিউজ কৰিলে গোটেইকেইটা TV ষ্টেচনৰ মই খবৰ নাপাওঁ বুলিতো নহয়, চবৰে জাৰ্নেলিষ্ট চবৰে
এজন সৰু কথা কৈছো, কংগ্ৰেছৰ এজন লিডাৰ চি এন এন কেইটা নিউজ এইটিনত বিৰাট গালি, এইটো কৰোণা অমুক তমুক তমুক, তিনিদিন পিছত মোক ফোন কৰিছে হিমন্ত মই পজিটিভ হ'লো পৰীক্ষা। এতিয়া ওলাই অহাৰ পিছত কৈছে যে 28 দিন হোৱাৰ লগে লগে মই প্লাজমা দিম দেই। দিজ আৰ কল পয়েটিক জাষ্টিচ, এইবিলাক নাজানে। আৰু মোৰ জীৱনত এনেকুৱা হোৱা নাই যে আমাৰ কোনোবাই আৰু এই বয়সত গৈ চেনিটাইজাৰত কোনোবাই পইচা খাব, এই কথা ভাবাটোও ভুল ভাই। এই যদি কোনোবাই ভাবে যে 4 মাহ মই ৰাতি টোপনি ক্ষতি কৰি দিনে ৰাতিয়ে গোটেই আমাৰ টীমটোৱে কাম কৰি আছে আৰু চেনিটাইজাৰ 84 লাখ টকাৰ পৰা 5 লাখ টকা কমিশ্যন খাবৰ কাৰণে, এনেকুৱা যদি মানুহৰ ব্ৰেইন হয় তাকতো ইয়াৰ পৰাই দীঘলীয়া নমস্কাৰ কৰিব লাগিব না। অসমে কি কৰা নাই, 1 তাৰিখে দৰমহা দিছে, কোনেও মানে কেন্দ্ৰীয় চৰকাৰে 150 কোটি টকা দিছে, তাৰ ওপৰত আমি গোটেই চলাইছোঁ, কোনো ষ্টেটে 2000 টকাকৈ বাহিৰত কাম কৰি থকা মানুহক দিয়া নাই, বিহাৰে 1000 দিছে। এনেকুৱা এটা হৈ গ'ল, সিদিনাখন এজন মানুহ আয়ুৰচুন্দ্ৰা হস্পিটেলত আছে, মোক তাৰ পৰা ফোন কৰিছে যে মোৰ ঘৰত 2000 টকাৰ বস্তু গৈ পোৱা নাই বুলি। মই বোলো আপুনিতো আয়ুৰচুন্দ্ৰা ডেইলি 5000 টকা দি আছে। চ' 3 লাখ মানুহৰ ঘৰত আমি 2000 টকাৰ খোৱা বস্তু পৌঁছাইছোঁ। কোনোবাই ক'ব পাৰে কম বেছি, মইতো নিকিনো DCবিলাকে কিনিছে, কিন্তু আজি অসমে যিমান কাম কৰিছে, যেতিয়া মোৰ নৱেম্বৰত বা ডিচেম্বৰত ভগৱানে হৈ যোৱাৰ পিছত ইয়াৰ ওপৰত কিতাপ এখন মই লিখিম, এইটোতো এটা মানে মানৱ ইতিহাসৰ আটাইতকৈ শ্ৰেষ্ঠতম সেৱা এই সময়ত হৈছে। কোনদিনাখন এনেকুৱা ডাক্তৰ আছিলে যোনে PPE কিট পিন্ধি চিজাৰিয়ান অপাৰেশ্যন কৰি আছে? সেইবিলাক যদি আপোনালোকে পেপাৰৰ ফ্ৰণ্ট পেজত দিয়ে নহয়, পেপাৰ বেছি চলিব আজিৰ দিনত, কাৰণ মানুহ বহুত চেণ্টিমেণ্টেল হৈ আছে। অসমৰ বহুত পেপাৰ মাধ্যমৰ কথা হ'ল কি, ছচাইটিৰ মনোভাৱটোৰ লগত কানেক্ট কৰিব নোখোজে, নিজৰ মতে চলিব খোজে, যে মোৰ মতটো ছচাইটিয়ে লওক, কিন্তু ছচাইটিৰ মতটো ল'ব লাগে। ছচাইটি এতিয়া কৰোণাৰ মানৱীয় দিশটোৰ ওপৰত আলোচনা হোৱাটো বিচাৰি আছে। অল নেশ্যনেল পেপাৰ, কোনো নেশ্যনেল পেপাৰে এইবিলাক কথা লিখা নাই, ক্ৰিটিচাইজ কৰিব, টকা পইচা ৰাইজৰ টকা এটা এটা টকাৰ হিচাপ দিব লাগিব, অডিটৰ জেনেৰেল আহিব, AG অডিট হ'ব, সেইবিলাক হ'ব। কিন্তু এই মুহূৰ্তত মানুহে জানিব খোজে প্লাজমা কোনে ডনেট কৰিলে, কোনে ইনজেকশ্যন পালে, কেইজন মানুহ ICUত আছে, কোন ডাক্তৰে প্লাজমা ল'লে, ডিউটি কৰিলে, আকৌ আহি ডিউটিত কৰিলে, মানুহে এই মানৱীয় এংগুলবিলাক জানিব খোজে। মই আপোনালোকৰ সম্পাদকসকলক মই ধন্যবাদ জনাইছোঁ বা তেওঁলোকৰ বুদ্ধিমত্তাক মই সন্মান জনাইছোঁ, কিন্তু ক'ৰবাত অলপ চিন্তা কৰি চাবচোন যে ডিছকানেক্ট হৈ আছে নেকি। এইবিলাক নিউজ মানুহে ভাল নাপায়, মোকতো বহুতে কৈছে এই দাদা এইবিলাক কি নিউজ আপুনি ৰিয়েক্ট কৰি থাকে, বহুতে উল্টাই মোক গালিহে দিছে। যি নহওক, সুধিলেতো ক'ব লাগিব, নসুধিলে মই চব গম পাওঁ, চব গম পাওঁ, একদমে নাই, একদমে নাই। মানৱৰ কামত যদি কোনোবাই বিয়া এখন কৰে, লাষ্টৰ বাতিকেইটাত মাংস কম আহেনে নাই? নাহে, লাষ্টৰ বাতিকেইটাত বিলনীয়াকেইটাই খায়, কিন্তু পাব্লিকৰ যিজন লাষ্ট আহে তেওঁৰ ভাগটোত কম পৰে। খুব বেছি আপুনি কি ক'ব যে কোনোবাই খাওঁতে ভাত অলপ বেছি পালে, কম পালে, কিবা থাকিলেতো মানুহ মৰি গ'লহেঁতেন নহয়? নাই, তেনেকুৱা মানুহবোৰ আপোনালোকে লগ পাই থাকে, আমি নাপাওঁ। সেই মানুহজন কোন যিজনে ফোন কৰিছে? নহয়, সি যে বেচাৰাই যে আপোনাক ৰাতি আপুনি মুকলি হোৱাৰ পিছতো আপোনাৰ কথা চিন্তা কৰি ফোন কৰিছে, সেই মানুহজনক আপুনি ধন্যবাদ দিবনে বেয়া পাব? তেতিয়ালে তাৰমানে চাওক, আমাৰ কৰ্মচাৰী ইমান চিনচিয়াৰ যে আপুনি মুকলি হোৱাৰ পিছতো আপোনাক চিন্তা কৰি আছে। এই চাওক, কথাটো হ'ল যে আমি যেতিয়া এয়াৰটেলত কেতিয়াবা দিব,
ফোনটো খুলিলে বহুত দিন পিছত ডেলিভার্ড হয়। তেতিয়া আপনি এয়ারটেলের ওপর এই প্রশ্ন করে নাকি? ইয়ার লগত করোনার কি সম্পর্ক আছে? আপনাদের যেটু আশা করেছে, প্রথম কথা আপনি মেদান্ত হসপিটালত নাই, সেকেন্ড কথা আপনি আমেরিকা যুক্তরাষ্ট্রত নাই, অসমত আছে। 3 লাখ মানুহক একেলগে 30,000 পেশেন্টক ট্রিটমেন্ট করা, ডেইলি 50,000 মানুহক টেস্ট করা, এইটো কি সাধারণ কাম নেকি? আপনার আপনার কথাটা হল কি, ট্রিটমেন্টর অসুবিধা নাই, খাওয়া বোয়াত অসুবিধা নাই? আপনার প্রশ্নটা হল, মানে এস এম এস পালো দেরি করে, ক্যান ইট বি এ কোয়েশন? ভয় খালে অল্প পিছত ভাবি যে মানবীয় ভুল, ফুটি করে দিব, কারণ আপনি তো জীবনতে তো রিলিজ হয়ে আহিছে, বাকি ভয় কিয় খায়? আপনি যদি রিপোর্টার নহলেন ভয় নাখালেতেন, যদি আমার ভাল পাওয়া মানুষ হলেতেন বা দাদা এতিয়াও খবর করে আছে মানে রিলিজ হওয়ার পিছত ইস্যু উড হ্যাভ বিন সলভ। এতিয়া এই রিয়াকশনবুর করে কোনে কাক ভাল পায় বেয়া পায়, যুনে মুখ বেয়া পায় সি পয়েন্ট এটা উলিয়াই লব, যে ভাতটা দিউতে এনেকে দিলে, ভাতটা দিতে ঠেলা মারি দিলে, ভাতটা দিতে কথা নকলে, যুনে ভাল পায় সি কব, ভাই ইমান কষ্ট করেছে এই মানুষগালে, পিপি কিট পিন্ধি 15 মিনিট থিয় হয়ে থাকা, তো মই তো আপনাদের মাতিছো, এজনও নাহে আইসিইউ, তো এজনও তো নাহে, মই তো মাতি আছো আপনাদের যে বলক মূর লগত পিপি কিট পিন্ধি উলাব, আপনাদের এজনও নাহে, স্যার কষ্টটো সহ্য করাটো কেনেকে মানুষে কাম করেছে এটো নেদেখা জানে। কিমান দে কিমানে কমপ্লেন দিলে ফেসবুকত, 30,000 মানুষক আমি ট্রিটমেন্ট করেছো, মই এটা উলিয়াব দিছো পোস্ট কেটা, গনি গনি 200 পোয়া গইনে, টেস্টর রিপোর্ট ভুল হওয়া বলে গনি গনি মই গণতি করেছো 400 আউট অফ 10 লাখ টেস্ট। এনেকুৱা কাম কেতিয়া হয়েছে? মুকলি হয়ে থাকক, মানুষে ভাল পাই আছে, মই তো ডেইলি যাও না, মানুষে এনে একটা জিয়া মানুষের নামত কবিতা গান লিখি ফুরছে, মই তো লাজ পাও, কিন্তু মূর নামত কোনোবাই কবিতা কোনোবাই গান এই ভাল না লাগে, কিন্তু এনে করে ফুরছে নাকি ভাই? আজি আপনাদের কয়েছিল প্রাদেশিক কট কেতিয়া হব, দিলু হল, দুদিন পিছত কব অরুণ অরুণোদয় কেতিয়া হব, এইটো পাব, সব আশীর্বাদ পাওয়ার কামে করে আছে। আরম্ভ হওয়ার পর 7,000 মানুষক হার্ট অপারেশন করে অনা, এই কি আশীর্বাদের কাম নহয় নেকি? আজি কোনটো কাম আমি আশীর্বাদ নোপা করে আছো? আপনাদের কেতিয়াও নিজ নিউজ নিলিখে যে আপনাদের সরকারখনে 7,000 বাচ্চাক বাঙ্গালোরত লৈকে অপারেশন করে আহিলে, আপনাদের মেইন নিউজ স্যানিটাইজার, কি নো প্রেম প্রীতি আছে স্যানিটাইজার উপর, আপনার গোটে প্রেম তো স্যানিটাইজার প্রেম, এটি কি ধরনের অদ্ভুত বস্তু, এজন লিডার অফ অপোজিশন, ভাই এপিল এটা তো কর যে সবে প্লাজমা দিয়ক বলে, তারপর যি গালি পার গালি পার, একদিন প্রেস কনফারেন্সত নকলে যে প্লাজমা দিয়ক, করোনার মানুষ সহায় করক, মাস্ক পিন্ধক, একটা কথা এদিনের কারণে নকলে। আপনি ভাবিছে নাকি ইলেকশনের মিটিংত এই কথাব নোলাব বলে? আপনি ভাবিছে নাকি এই কথাব আলোচনাত নাহিব বলে? কার কন্ট্রিবিউশন আছে কোকসেন? তরুণ গগৈ ইমান প্রেস কনফারেন্স করে, তেও সিদিনাখন কৈছে যে তেও কোনোবা বন্ধু এজন ঢুকালে, তেও যদি এপিল করলেহেতেন যে মানুষে প্লাজমা দিয়ক, কংগ্রেসি মানুষখিনিও আহি প্লাজমা দিলেহেতেন, এতিয়া তেওঁলোকে ভয় খুৱাই আছে মানুষক প্লাজমা দিব না যাব বলে। গতিকে জীবন রক্ষাত যার অবদান নাই,